Hello friends, welcome back to the channel. এতিয়া দেখিছে আমি বর্তমান আছো রানীৰ পৰা আহি পাথৰখাম্বা বুলি কয় এটো অসম আৰু মেঘালয় বৰ্ডাৰ নতুন কৰি ৰাস্তাটো হৈছে এটো পাথৰখাম্বা হৈ শিলং যোৱা ৰাস্তা এ দেখিছে ইয়াত চেক পোষ্টটো আছে ওপৰত অফিচটো আছে বৰ্তমান চেকিং নাই অৱশ্যে ইয়াত জাস্ট এডাল ব্লকেজ এডাল দি পেলাই ৰাস্তাটো খোলা আছে এইফালেদি যাম আমি আপোনালোকক দেখুৱাই গৈ থাকিম গতিকে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ দেখিছে এটো রানীৰ পৰা শিলং যোৱা ৰাস্তা এই শিলং যোৱা ৰাস্তাত আমি আহিছোঁ অকণমান ফুৰিবলৈ ওলাই আহিছোঁ একচুৱেলি আমাৰ ঘৰত আলহী আহিছিলে ভণ্টি আৰু ভনী জোঁৱাই আহিছিলে আৰু অকণমানি ছোৱালীজনী আহিছিলে গতিকে আমি আজি অকণ ওলাই আহিলোঁ এনেই শ্বিলং নাযাওঁ এই ৰাস্তাটো দেখিছে আপোনালোকে এইফাললৈ চাওক এই ৰাস্তাটো দেখিছে চাগে এইটো ৰাস্তা ৰাণীৰ ফালৰ পৰা আহিছে আৰু এইফালে হৈছে এইটো শ্বিলং গৈ আছে ৰাস্তাটো আপোনালোকে লক্ষ্য কৰিব পাৰিছে চাগে গোটেই ৰাস্তাটো এইফালে এটা ফলছ দেখা পায় পাইছে এওঁলোকে সোমাইছে ফলছটোত আপোনালোক দেখুৱাব যত্ন কৰিছোঁ মই এইটো এটা সৰু ফলছ ওপৰৰ পৰা পানী পৰি আছে আচলতে ই নিজৰা বুলিয়ে ক'ব পাৰি এয়া চাওক অকণমানি মাইনাজনী তাৰপিছত এইফালে ভণ্টিহঁত আছে এইফালে এওঁলোক ওপৰ উঠি গৈছে এয়া দেখিছে মানুহ ওপৰ উঠিছে এয়া পানী পৰি আছে নিজৰা অকণমান ইয়াতে আমি ৰেষ্ট লৈছোঁ আচলতে অকণমান ফুৰিব গোটেই ওলাই আহিছিলোঁ গতিকে আপোনালোকক দেখুৱাইছোঁ পৰিৱেশটো কেনেকুৱা তেওঁলোকে ফটো শ্বুট কৰি আছে এইফালেদি আচলতে যাতায়াতটো খুব কম আপোনালোকে দেখিছে গাড়ী খুব কম অহা যোৱা কৰি থাকে এনেকৈ এতিয়া আমি ঘূৰি যামগৈ ৰাণী দুটামান বস্তু বজাৰ কৰিব লগা আছে বজাৰ কৰি আমি ঘূৰি যাম আছে কুলু কুলুকৈ শব্দ কৰি পেলাই ধুনীয়া পৰিৱেশ এটা এইটো ৰাস্তা নতুনকৈ হৈছে এই ৰাস্তাটো আচলতে ময়ো কেতিয়াও যোৱা নাছিলোঁ আজি প্ৰথমবাৰৰ কাৰণে এই ৰাস্তাটোৰে আহিছিলোঁ অলপ দূৰ যাম বুলি আমি প্ৰায় 10-12 কিলোমিটাৰ আহিছোঁ ইয়াতকৈ আৰু ওপৰত নাযাওঁ দেখিছে এই ৰাস্তাটো এই বাইক আহি আছে বাইক এখন আহিছে আপোনালোকে দেখিছে খুব কম যাতায়াত ইমান ভিৰ নাই ৰাস্তাটো গতিকে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ থেংক ইউ ধন্যবাদ